Hello guys, welcome to our channel. Stay tuned with Satya. আজি মই আপোনালোকৰ আগত এটা পনীৰৰ সিম্পল ৰেচিপি শেয়াৰ কৰিব ওলাইছো। সো তাৰ কাৰণে মই পনীৰ কেইটুকুৰামান এনেকৈ কাটি ললো আৰু তিনটা বিলাহী মিডিয়াম সাইজৰ কাটি লৈছো আৰু এটা পিয়াজ। সো মই কাটি লোৱা বিলাহী আৰু পিয়াজখিনি মিক্সিত এনেদৰে পেষ্ট কৰি ললো। সো এতিয়া মই কাটি থোৱা পনীৰখিনি মই হালধি আৰু অকণমান জিৰা গুড়ি দি 5 মিনিটমান মেৰিনেট কৰি থম। যেহেতু এই ৰেচিপিটো কিডছৰ কাৰণে সেই কাৰণে মই ইয়াত কোনো ধৰণৰ জলকীয়া বা মছলা ইউজ কৰা নাই। সো একেবাৰে সিম্পল ৰেচিপি, সব সৰু ল'ৰা-ছোৱালীয়ে খাই বিৰাট ভাল পাব। সো অকণমান সৰিয়হৰ তেল এনেকৈ মই কেৰাহীত দিলোঁ আৰু কাটি থোৱা পনীৰ কেইটুকুৰা মই অকণমান ভাজি লৈছোঁ ৰঙচুৱা হোৱাকৈ। সো এতিয়া মই পনীৰখিনি এনেকৈ অলপমান সময় ছাইড কৰি থ'ম। পনীৰখিনি প্ৰায় ৰঙা হৈয়ে গৈছে। সো পনীৰখিনি এতিয়া মই এনেকৈ উঠাই থৈ যিখিনি মই পেষ্ট কৰি থৈছিলোঁ প্ৰথমে পেষ্টখিনি অকণমান ভাজি ল'ম। এয়া পিঁয়াজ আৰু বিলাহীৰ পেষ্ট মই অকণমান ভাজি ল'ম আৰু ইয়াত কেইটুকুৰামান মই কিচমিচো ব্যৱহাৰ কৰিছোঁ, যিহেতু তাহাঁতি অলপ মিঠা হ'লে খাই ভাল পায়। সো মই ইয়াত 5-6 টুকুৰামান কিচমিচো দি দিছোঁ। সো এনেকৈ মই 5 মিনিটমান গ্ৰেভিটো ভাজিম আৰু ইয়াত সোৱাদ অনুসৰি অকণমান নিমখ দিম আৰু হালধি বা বেলেগ মছলা একো ইয়াত নিদিওঁ, যিহেতু মই পনীৰত অলৰেডি দিয়ে থৈছোঁ হালধি। সো ইয়াত আৰু বেলেগকৈ হালধি বা বেলেগ মছলা মই নাই দিয়া। সো এনেকৈ মই গ্ৰেভিটো অলপমান ঠিক হোৱাকৈ ভাজি ল'লোঁ। তাৰপিছত ফ্ৰাই কৰি থোৱা পনীৰ কেইটুকুৰা মই গ্ৰেভিত দি দিছোঁ। সো তাৰপিছত গেছটো ল' ফ্লেমত দি পেলাই 2-3 মিনিটমান লাহেকৈ লৰাম আৰু ওপৰত ফ্ৰেছ ক্ৰীম দি দিম। এয়া চাওক, আমাৰ ক্ৰীমি পনীৰ ৰেডি। আৰু এই ৰেচিপিটো বিৰাটেই চিম্পল আৰু কম সময়ত হোৱা ৰেচিপি আৰু সকলো কিডছে খাই বিৰাট ভাল পায়। আপোনালোকে তেওঁলোকক টিফিনতো দিব পাৰিব এনেকৈ বনাই, আৰু ৰুটিৰ লগত ভাতৰ লগত সকলো ধৰণে খাব পাৰিব। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ।